মঙ্গলবাৰৰ পৰা পুনৰ বন্ধ হৈ পৰিছে উত্তৰ পূব সাতটাকৈ বটলিং প্লান্ট। নৰ্থ ইষ্ট পেক এলপিজি এছ'চিয়েশ্যনে যি ধৰ্মঘট গ্ৰহণ কৰিছে আৰু ধৰ্মঘটৰ পৰা উত্তৰ পূবৰ সাতটাকৈ বটলিং প্লান্ট বন্ধ হৈ পৰিছে আৰু মই বৰ্তমান উপস্থিত উত্তৰ গুৱাহাটী বটলিং প্লান্টৰ সন্মুখত। আৰু যোৱাকালিৰ পৰা উত্তৰ পূবৰ যি বটলিং প্লান্টৰ সাতটা আছে তাৰ ভিতৰত উত্তৰ গুৱাহাটী অন্যতম আৰু এই বটলিং প্লান্টটো বন্ধ হৈ পৰিছে। নৰ্থ ইষ্ট পেক এলপিজি এছ'চিয়েশ্যনে যি ধৰ্মঘটৰ ফলত উত্তৰ পূব সাতটাকৈ বটলিং প্লান্ট বন্ধ হৈ পৰিছে, যি আই চি অ' কৰ্তৃপক্ষ নিবিদাৰ সময় এমাহ বৃদ্ধি কৰাৰ যি তেনে প্ৰতিশ্ৰুতি দিছিল আৰু এই প্ৰতিশ্ৰুতি নৰখাৰ কাৰণে মঙ্গলবাৰৰ পৰা পুনৰবাৰ তেওঁলোকে এই ধৰ্মঘট গ্ৰহণ কৰিছে। আৰু ধৰ্মঘটৰ ফলত উত্তৰ পূবৰ সাতটাকৈ বটলিং প্লান্ট বন্ধ হৈ পৰিছে। আৰু বটলিং প্লান্ট এটা হৈছে উত্তৰ গুৱাহাটী মিৰ্জা, গোপানাৰী, বঙাইগাঁও, ডিমাপুৰ, শিলচৰ আৰু দুলিয়াজানৰ। আৰু এই সাতটা বন্ধ হৈ পৰাৰ ফলত উত্তৰ পূবত সমগ্ৰ অসমৰ লগতে উত্তৰ পূবত ৰন্ধন গেছৰ নাটনি হোৱাৰ সম্ভাৱনা আছে, যি আই অ' চি এল কৰ্তৃপক্ষই থলুৱাক হাতে মৰাৰ যি সিদ্ধান্ত গ্ৰহণ কৰিছে। আৰু এই সিদ্ধান্তৰ প্ৰতিবাদত উত্তৰ পূবৰ নৰ্থ ইষ্ট পেক এলপিজি এছ'চিয়েশ্যনে তেওঁলোকে এই ধৰ্মঘট গ্ৰহণ কৰিছে। আৰু ধৰ্মঘটৰ ফলত উত্তৰ গুৱাহাটীৰ লগতে সাতটাকৈ বটলিং প্লান্ট বন্ধ হৈছে। মই দেখুৱাইছো সামগ্ৰিক কৰি উত্তৰ গুৱাহাটী বটলিং প্লান্টৰ ভিতৰৰ দৃশ্য প্ৰায় আবদ্ধ হৈ পৰিছে। শ শ ট্ৰাক যিসকলে চিলিণ্ডাৰ কঢ়িয়াই আপোনাৰ ঘৰলৈ চিলিণ্ডাৰ সমূহ লৈ যায় আৰু এই চিলিণ্ডাৰ কঢ়িয়া ট্ৰাক সমূহ বন্ধ হৈ থকাৰ ফলত ৰাজ্যত পুনৰবাৰ ৰন্ধন গেছৰ নাটনি হোৱাৰ সম্ভাৱনা আছে। আৰু মই দেখুৱাইছো সামগ্ৰিক কৰি এনেদৰে যদি প্ৰতি মাহত দুবাৰকে উত্তৰ পূবৰ বটলিং প্লান্ট সমূহ বন্ধ হৈ থাকে, তেতিয়াহ'লে হয়তো সাধাৰণ মানুহে যি ধৰণে চিলিণ্ডাৰ ব্যৱহাৰ কৰে তেওঁলোকৰ যথেষ্ট অসুবিধা হ'ব। আৰু মই পুনৰবাৰ কৈছো যে ইয়াৰ পূৰ্বে 15 দিন পূৰ্বে উত্তৰ পূবৰ বটলিং প্লান্ট সাতটাকৈ বটলিং প্লান্ট বন্ধ হৈছিল। তেওঁলোকে আই এছ এল কৰ্তৃপক্ষৰ লগত যোগাযোগ কৰিছিল আৰু ভোগালী বিহুৰ সময়তে এই বটলিং প্লান্টসমূহ বন্ধ হৈ গৈছিল। আৰু পুনৰ এই আই এছ এল কৰ্তৃপক্ষ যি আলোচনা হৈছিল এই আলোচনাৰ ভিত্তিত নিবিদাৰ সময়ৰ প্ৰায় এমাহ বৃদ্ধি কৰি দিয়াৰ প্ৰতিশ্ৰুতি দিছিল এলপিজি পেক এছ'চিয়েশ্যনক, কিন্তু তেওঁলোকে এই নিবিদাৰ সময় বৃদ্ধি কৰি নিদিয়াৰ কাৰণে মঙ্গলবাৰৰ পৰা পুনৰবাৰ উত্তৰ পূব সাতটাকৈ বটলিং প্লান্ট বন্ধ কৰিছে। আৰু এনেদৰে যদি বন্ধ হৈ থাকে তেতিয়াহ'লে সমগ্ৰ অসম আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।